হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? মোৰ পাকঘৰলৈ পুনৰ এবাৰ সকলোকে আদৰণি জনাইছোঁ। আজি এটা সাংঘাতিকভাৱে টেষ্টি কলডিলৰ পিটিকা ৰেচিপি লৈ আহিছোঁ। ইমানেই ভাল পাব যে খাই বাৰে বাৰে বনাবলৈ মন যাব। আলহীক বনাই খোৱালেও আলহী আপোনাক তাৰিফ নকৰাকৈ নাথাকে। তেন্তে আহকচোন ঝটপট ৰেচিপিটো আৰম্ভ কৰোঁ। এটা কলডিলৰ কোমলীয়া অংশ লৈছোঁ। এইটো বনৰীয়া কলডিল হয় আৰু এই কলডিলটো কেতিয়াও তিতা নহয়, চকু বন্ধ কৰি বনাব পাৰি। ইয়াৰেই মই অকণমান কোমলীয়া অংশখিনি কাটি আৰু কোমলীয়া কলখিনি অলপমান পানীত বইল কৰি ল'ম। ইয়াত পিছে মই নিমখ দিয়া নাই, কিন্তু মই হালধি ব্যৱহাৰ কৰিছোঁ ইয়াত, কাৰণ হালধি দিলে ইয়াৰ কালাৰটো ক'লা পৰি নাযাব। সকলোখিনি হাই ফ্লেমতে মই 20-30 মিনিটমান সিজাই লৈছোঁ। আপোনালোকে যদি প্ৰেছাৰ কুকাৰ ব্যৱহাৰ কৰে তেতিয়া 2-3টা চিটি দিলেই হ'ব। বইল হোৱাৰ পাছত কলডিলখিনি এখন চালনীত উঠাই থ'ম, যাতে ইয়াৰ পানীখিনি আঁতৰি যায়। কলডিলখিনি পিটিকিবৰ কাৰণে মই এটা গামলাত উলিয়াই লৈছোঁ। কেতিয়াবা যদি এনেকুৱা টাইট বা পিটিকিবলৈ অসুবিধা হোৱা যেন পাত পায়, তেতিয়াহ'লে আঁতৰাই ৰাখিব। আৰু পিটিকিবৰ কাৰণে মই এডাল খুন্দুনাৰ মাৰি লৈ লৈছোঁ, আৰু এনেকৈ পিটিকিলে বহুতেই সুবিধা হয়। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে। খুন্দুনাৰ মাৰিডাল ব্যৱহাৰ কৰিলে প্ৰথম অৱস্থাখিনি পিটিকিবলৈ বহুতেই সুবিধা হয়। আপোনালোকে ট্ৰাই কৰি চাব পাৰে। এয়া হৈ গৈছে এতিয়া। দেখিছে নহয় কিমান ধুনীয়াকৈ খুন্দ খালে। এতিয়া এখন টাৱাত 2 টেবুল চামুচমান মিঠাতেল গৰম কৰিছোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে ইয়াত দিছোঁ 1/2 টিস্পুন কলঞ্জি বা ক'লা জিৰা। জিৰাখিনি ভালদৰে ফুটাৰ পিছত ইয়াত মই এটা ব্যৱহাৰ কৰিছোঁ শুকান জলকীয়া, যাৰ মই গুটিখিনি আঁতৰাই দিছোঁ। অকণমান কেমেৰাটো ফ'কাছ লোৱা নাই, সেইকাৰণে এনেকুৱা দেখিছে। এয়া একদম ফালি মেলি মই গুটিবোৰ আঁতৰাই দিছোঁ। তাৰপিছত তেলত দি দিছোঁ। এই শুকান জলকীয়াকেইটা একেবাৰে ক্ৰিস্পি হোৱালৈকে ফ্ৰাই কৰিব লাগিব, আৰু এইটো একেবাৰে মেইন ইনগ্ৰেডিয়েণ্টছ হয়। এইটো কেতিয়াও এভইড নকৰিব এই পিটিকাখনত। জলকীয়াটো ভালদৰে ক্ৰিস্পি হোৱাৰ পিছত এতিয়া এড কৰিছোঁ সৰু সৰুকৈ কুটি লোৱা নহৰু 4-5টামান, আৰু এই নহৰুখিনি অকণমান গল্ডেন কালাৰ হোৱালৈকে ভালদৰে ফ্ৰাই কৰি ল'ম। তাৰপিছত এই ফ্ৰাই কৰি লোৱা নহৰু আৰু জলকীয়াৰ তেলখিনি পিটিকাখিনিত দি দিছোঁ। অকণমান ঠাণ্ডা কৰি ল'ব দিওঁতে। এতিয়া দিছোঁ সোৱাদ অনুসৰি নিমখ। মই 1/2 টিস্পুনমানেই দিছোঁ, আপোনালোকে নিজৰ সোৱাদ অনুসৰি দি ল'ব। ইয়াৰ লগতে মই দিছোঁ এটা বইল কৰি লোৱা আলু। আলুটো হালধীয়া হৈছে কাৰণ মই ইয়াক দাইলত বইল কৰিছিলোঁ। এতিয়া দিছোঁ কেঁচা পিঁয়াজ, সৰু সৰুকৈ কাটি লৈছোঁ। আপোনালোকে যদি কেঁচা পিঁয়াজ খাই বেয়া পায়, তেতিয়াহ'লে তেলখিনিৰ লগতে ফ্ৰাই কৰি ল'ব পাৰিলে হয়, কিন্তু যিহেতু কেঁচা পিঁয়াজ পিটিকাত ভাল লাগে, সেইকাৰণে মই দিছোঁ। এতিয়া মই প্ৰথমতে জলকীয়াটো যিটো ক্ৰিস্পি হৈ আছিলে, সেইটো মই ভালকৈ ভাঙি মিলাই লৈছোঁ। এইবাৰ সকলোখিনি হাতেৰেই ভালদৰে পিটিকি লৈছোঁ। যিহেতু হাতেৰে পিটিকাৰ সমান একো হ'বই নোৱাৰে, নহয়নে? অকণমান কেঁচা ধনিয়া পাতো দি দিছোঁ, যিহেতু গোন্ধটো যদি ফ্ৰেছ হয় তেতিয়া আৰু ভাল লাগে। সকলোখিনি এতিয়া হাতেৰে পিটিকি ভালদৰে মিক্স কৰি ল'ম। আৰু এয়া আমাৰ কলডিলৰ পিটিকা খাবলৈ ৰেডি। ট্ৰাই কৰি চাবচোন ৰেচিপিটো এবাৰ, আৰু কেনেকুৱা পালে জনাব। যদি ভিডিঅ'টো ভাল লাগিলে চাই, তেতিয়াহ'লে এটা লাইক দিবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহ'লে আৰু ভাল ভাল ৰেচিপি লৈ পুনৰ লগ পাম। আজিলৈ আহিছোঁ, নমস্কাৰ।